কাৰেং ঘৰটো সাতমহলীয়া নহয় জানো? তলাতল ঘৰটো ওপৰলৈ দেখোন এইফালে এইফালে বাওঁ চাইডে থকাটো অকণ ওখ বা কোনদি সোমাম এতিয়া দাদা ঢেৰ আছে সময় সিফালে আছে এইফালে নাই অ এইফালেও আছে নাই নহয় ৰজা দিনৰ ঘৰবোৰ মানে কি হয় ডাইৰেক্ট সোমাই ডাইৰেক্ট জেগালৈ গুচি নাযায় ডাইৰেক্ট সোমাই আহি পেলাই ক'ৰবাত ফচি যায় নহবা কিবা হয় তেনেকুৱা ন চবফালে এতিয়া এইটো ৰাস্তা অ এইফালে মানুহ থাকে অ এই খতম এইফালৰ পৰা চাই থাকিব পাৰি দেখোন লাইট লগাই ল'ব লাগিব আচ্ছা সেইফালে নাই এইটো এটা ঘৰ এতিয়া এইটোতো এনেই সোমাই দিলে কিনিবলৈ আছে বোলে সেইবোৰ একোৱেই নাই এতিয়া আছে এইফালেহে ৰজা ঘৰবোৰ তেনেকুৱা কোনোবা ফালে মানে অ এইটো যে ৰজা থাকিছে আছিলে ন এইটো কাৰেংঘৰ ৰাজমহল টাইপৰ ন এইটো অঁ এনে খতম হৈ গ'ল আরে শুরু হতেই খতম হো গিয়া ভাই উপরে উপরে বেড়া গেলে রাস্তা আছে স্টাইল দিছে না ইটার দিছে স্টাইল সেপেটা সেপেটা আচ্ছা তে छोड़ देना यार मेरे को दे दे आको जाबे लगे आरम्भनी पा कोनोबा एफाले समा पारि ओ एफाले नाय के रास्ता सस्ता টেকনিক হয় যাতে বাহিৰৰ পৰা মানুহ আহিলে যাতে গম নাপায় বুঝছে নাই টেকনিকত আছে মানে বাহিৰৰ পৰা যাতে কোনোবা যদি দুষ্টই আক্ৰমণ কৰে মানে শত্ৰুৱে আক্ৰমণ কৰে তেনেহ'লে সোমাওঁতেনে তাৰ জেগা মেইন ৰাস্তাটোৰ পিছতে পল যাবগৈ মজা এতিয়া অপলে কোনফালে উঠে হৈ দি উঠে এইটো ৰাস্তা বিচাৰিবলৈ অপলো লাগিব দেখোন চব আহোম ৰজা
এটো কি লিখেছে প্লেস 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 নেই অ প্লেস এটো মানে এফালৰ পৰা উল্টা হৈ আছে মানে সিফালৰ পৰা সিধা হৈ আছে প্লেস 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 মানে কি প্লেস মানে কি রোজা থকা ঘর কি কি রোজা থকা ঘর কি বলি কয় এটো কারেং ঘর ন হ্যাঁ প্যালেস তো কারেং ঘর এক দুই তিন এক দুই তিন এক দুই তিন এটো কি ঘর আসলে গাদা আসলে আমার স্টাইক সাইটা খুঁটা দি বানাই ধরিলে দেন ইয়াত চাও কেটা খুঁটা আছে ভাগি গল একচুয়ালি তিনি চাই বারোটা আছে রাজপ্রসাদ রাজপ্রসাদ প্যালেস মানে রোজা থাকা ঠাই রাজপ্রসাদ ঠিক আছে বউ সকল আহিছে ও এই লিখে আসলে চাল এটা সিস্টেমহে আছে দেখুন এই লিখাটা আসলে এখানে ঘরে যাওয়া যদি সোনকালে যাওয়া এটি সোমাই যাও সকল মানুষ সোমাবলে ভাল হবো এটি এইটো হচ্ছে শেষ স্তম্ভটো ধুনীয়াকে লিখি আছে ইয়াৰ পৰা ধুনীয়াকে ধৰিব পাৰিছে টপত মানে ইয়াতকে টপ নাই আৰু যাবলগীয়া ৰাস্তা অ আছে ও এলিকে আছে কিবা এটা চা ক এখন ফেক চিৰি নো এন্ট্ৰি টপলে যাবলে মানে ভয় কৰিছে হেৰি কৰিছে এইনে ফটো মাৰি দে বহি বহি মাৰি কাল ফটো খিচ লগজা এইটো হৈছে কাৰেংঘৰ আৰু আমি একদম টপত আছোঁ এইটো হৈছে ন' এণ্ট্ৰি ইয়াতকে নিদিয়া যাবলৈ এইটো চাৰি মহল হ'বগৈ ওপৰলৈ গ'লে আৰু আমি তিনি নম্বৰ মহলত আছোঁ কাষতে এখন পাৰ্কিং প্লেচ নে খেলপথাৰ সেইটো নাজানিম পাৰ্কিং প্লেচেই হ'ব লাগে ইয়াতো যথেষ্ট ডাঙৰ এৰিয়াটো এইবিলাকতো অকল জীয়াই থকাখিনি মানে বৰ্তমান আছে ইমান দিনৰ পৰা ধৰি লওক আছে সেইখিনি আছে যি থাকিব পাৰে মানে ধৰি লওক এইবোৰ পকা বস্তুখিনি থাকিব পাৰে কিন্তু কাঠৰ চাগে এটা ঘৰ আছিলে যিটো একেবাৰে টপত কাঠ লগাই পেলাই ফিনিচিং কৰি থৈ দিছিলে সেইটোতো শেষ হজম হৈ গৈছে এই ওপৰ পা নেকি কি কৈছিলে ওপৰত চা এইফালে ওপৰৰ পৰা চাবলৈ গ'লে এইফালে মই পৰিয়ে যামগৈ দেখোন মই পৰিলেও প্ৰব্লেম নাই বহুত তলত নপৰোঁ তাৰ ছেকেণ্ড ষ্টেপত পৰি যাম সেইটো কাৰণে ভাল চা আগৰ বস্তু তাৰ ইয়াৰ পৰা পৰিলে ইয়াত পৰিব ইয়াৰ পৰা পৰিলে ইয়াত পৰিব ডাইৰেক্ট তললৈ নপৰে আৰু আজিকালি ঘৰবোৰ লৈছ নাই ডাইৰেক্ট তললৈ পৰিব হা অঁ ছটেপ এইটো ওপৰলৈ যাবলৈহে মন গৈছে পানী যোৱা জেগা পানী যোৱা জেগা এইটো প্ৰথমটো মহলাৰ ওপৰত আছোঁ এদি ওপৰৰ পৰা নামিবলৈ
আৰু নামিয়ে ইয়াত কিন্তু ইয়াৰ পৰা তললৈ নমাৰ ৰাস্তাটো মানে সহজে বিচাৰি পোৱাটো অলপ সহজেই কিন্তু পাহৰি যোৱাটো বহুত ডাঙৰ কথা নহয় মানে কাৰণ এইফালে নামি বিচাৰিব লাগিব সিফাললৈ নাই আছেগৈ কৈ গম পায় ইয়াতো নাই এইফালে নাই এইফালেও ধৰিব নাই নমাটো আছে ইয়াত নমাটো এইফালে বাঢ়ি चलो चलो तो सब नमा रास्ता तो और मजते आस नमा रास्ता तो मैं विचार मैं सबसे पहरी जागिया मैं प्रथम विचार पालो कौन उठी पटक पहरी गई विचार पाए सतर्क कारण घूरी दु पालू आजा आजा खटखटी धर बा एटेक खटखटी डायरेक्ट एटेक हम नपाय जाते डायरेक्ट इन डांग रास्त ना सैड आस इन टेक्निकली मैं तो चुका आब जीवन बना से कारेंघर कासते ये पार्किंग प्लेस तो डायरेक्ट सोहते पड़े कारेंघर सोम और ये टॉयलेट।